পুনৰ এটা বছৰক পুৰণি বছৰক বিদায় দি আমি নতুন এটা বছৰত ভৰি দিলোঁ। আজি পহিলা জানুৱাৰী, ইংৰাজী নৱবৰ্ষ 2024 চনৰ আজি পহিলা জানুৱাৰী। আৰু আজি পহিলা জানুৱাৰীৰ দিনাখনে মোৰ হতে উপস্থিত আছে অসমৰ এগৰাকী জনপ্ৰিয় অভিনেতা ৰবি শৰ্মা। আৰু ৰবি শৰ্মাৰ পৰা আমি পোনে পোনে নতুন বছৰৰ পৰিকল্পনাৰ বিষয়ে জানিব বিচাৰিম। গতিকে মই বেছি কথা নাপাতি পোনে পোনে তেখেতৰ পৰা জানিব বিচাৰিম। প্ৰথমে নৱবৰ্ষৰ শুভেচ্ছা জনাইছোঁ দাদা। আপোনালোকলৈ থাকিল শুভেচ্ছা, আপোনালোকৰ সকলো দৰ্শকলৈ নৱবৰ্ষৰ শুভেচ্ছা থাকিল, তেওঁলোক দীৰ্ঘায়ু হওক, স্বাস্থ্যৱান হৈ থাকক। নিশ্চয়কৈ 2023 বৰ্ষটো সকলে নক'লেও হ'ব, আচলতে আপোনাৰ কাৰণে কিমান ভালে গৈছে। এখন ছবি আচলতে হিলদল ভাঙি মানুহে চাবলৈ আহিছিলে, ৰঘুপতি। আৰু অসমীয়া চিনেমা ছবি জগতৰ এটা ইতিহাস হৈ ৰ'ব ৰঘুপতি ইতিমধ্যে। গতিকে এই যিখিনি গ'ল, এইখিনি গ'ল, কিন্তু অহা যিটো 24 বৰ্ষ আহি আছে, ইয়াৰ পৰিকল্পনা কেনেকুৱা? ছবিয়ে কৰিম যিহেতু, কাৰণ বেলেগ কাম কৰিব নাজানো, বেলেগ কাম নকৰোঁ মই। মোৰ কোনো ব্যৱসায় নাই, কোনো ঠিকা থাকিলেও নাই। ব্যৱসায় বা মোৰ মানে ধন উপাৰ্জনৰ মাধ্যম অকল মোৰ ঘৰ চলি আছে, অকল ছবি কামেৰে, অভিনয়েৰে। গতিকে ছবিয়ে কৰিব লাগিব। ভ্ৰাম্যমানত যদিও থাকি ভাল পাওঁ, এইটো বছৰ মোৰ শেষ বছৰ। কাৰণ ভ্ৰাম্যমানত মই ব্যক্তিগত কাৰণত নিজকে অলপমান ভালকৈ ৰখাৰ যিটো মোৰ প্ৰয়াস, সেই প্ৰয়াসটোত কৰিব অলপমান অসুবিধা হয়। কাৰণ ইয়াত আমি ৰাতিটো সাৰে থাকিব লাগে, ৰাতিপুৱা শুওঁ, দিনৰ সময়ত শুওঁ, টোপনিটো ভাল নহয়। আৰু লাহে লাহে বয়স আহি পাইছে, নিজকে অলপমান ভালকৈ ৰখাৰ সময়। গতিকে ভ্ৰাম্যমানক বিদায় দি অতি দুখেৰে মই আঁতৰি যাম, যদিও এটা সুখ এটা ফূৰ্তি আছে যে ছবিৰ কাম ঢেৰ আহিছে হাতত, আৰু এখনৰ পাছত এখন আমি ছবি কৰি যাম। এতিয়া ভাল কোৱালিটিৰ ছবি দিয়াৰ যিটো প্ৰয়াস, সেইটোৱে আমাৰ আটাইতকৈ ডাঙৰ প্ৰত্যাহ্বান আমাৰ কাৰণে। কাৰণ দৰ্শকে এবাৰ ৰঘুপতিক সফল কৰি দিয়াৰ লগে লগে মোৰ দায়িত্ব আৰু 3 গুণ বেছি বাঢ়ি গ'ল। গতিকে তেওঁলোকক আৰু এখন তাতকৈ ভাল ছবি দিব লাগিলে মই তাতকৈও বেছি কষ্ট কৰিব লাগিব বুলি মই জানো। মোৰ টীমটো সাজু, মই সাজু। গতিকে প্ৰথমতে ওলাই মই ৰুদ্ৰখন কৰিম। ৰুদ্ৰ ৰূপক গগৈ কৰিব পৰিচালনা, অতি দক্ষ পৰিচালক প্ৰয়াত পুলক গগৈ ডাঙৰীয়াৰ ল'ৰা। গতিকে তেওঁৰ তেজত আছে, অভিনয় নিৰ্দেশনা কৰা তেওঁৰ তেজত আছে, তেওঁ পাৰিব। গতিকে সেইখন এখন বৰ সুন্দৰ পৰিকল্পনা, তাত এটা বৰ সুন্দৰ ছাবজেক্ট তেওঁলোকে চুব। ছাবজেক্ট মেটাৰটো হৈছে যে আমাৰ অসমীয়া ল'ৰা ছোৱালীবোৰ ইয়াৰ পৰা গৈ গাৰ্ডছ হৈ থাকে, ছিকিউৰিটি গাৰ্ডছ হায়দৰাবাদত। গতিকে সেই তেনেকুৱা এটা ল'ৰাৰ কাহিনী এটা লৈ পেলাই তেওঁলোকে সেই হেৰিটো চুই পেলাই, সেই আৱেগটো চুই তেওঁলোকে কৰিব বিচাৰিছে। গতিকে এতিয়ালৈকে স্ক্ৰিপ্টখন কমপ্লিট হোৱা নাই, যদিও ষ্টৰী যিটো শুনিছোঁ মোৰ খুব ভাল লাগিছে, খুব প্ৰমিছিং। অসমীয়া দৰ্শকে ল'ব, অসমলৈ উভতি অহাৰ যিটো আৱেগ, যিবোৰ আৱেগ, সেইবোৰ আৱসংগীত বা সংগীত পৰিচালকে বৰ সুন্দৰকৈ কৰিব বুলি মই বিশ্বাসী। গতিকে মই ভাবোঁ যে এখন কানেক্টিং চিনেমা হ'ব। ইয়াৰ পাছত লাহে লাহে আৰু বেলেগ 2খনমান ছবি আছে। তাৰ পাছত মই মোৰ নিজা প্ৰডাকশ্যন এখন আমি কৰিবলৈ প্লেন কৰি আছোঁ। মই, সুব্ৰত কাকতি মোৰ ৰঘুপতিৰ ডিৰেক্টৰ, তেওঁ আৰু গোটেই টীমটো, আমি একগোট হৈ আকৌ এখন চিনেমা কৰিম ভাল, সেইখনৰো আমাৰ পৰিকল্পনা আছে। সেইখনৰ স্ক্ৰিপ্ট মই অলৰেডি ষ্টৰী লাইন আপটো যদি ঠিক কৰিছোঁ, স্ক্ৰিপ্টখন লিখা আৰম্ভ কৰা নাই, মই লিখিম হেলাহেকৈ। গতিকে চিনেমাৰ সেয়া পৰিকল্পনা। গতিকে এতিয়ালৈকে ছবি যিকেইখনৰ কথা চলি আছে, প্ৰায় 2024-2025 এই 2টা বছৰ মই ব্যস্ত। তাৰপিছত আমি আকৌ যদি ভৰি যায় নাজানো আৰু কেলেণ্ডাৰখন, কিন্তু এতিয়ালৈকে সেইখিনি কাম আছে। আপোনাৰ প্ৰডাকশ্যনৰ এখন চিনেমা আহিব বুলি কৈ আছে, ছবি নাম কিবা? নাম এতিয়ালৈকে ঠিক কৰা নাই, কিন্তু সেইখন প্ৰায় ৰঘুপতিৰ ছিকুৱেল বুলিয়ে ক'ব পাৰি। আমি ছিকুৱেল ধৰণকেই কৰিম ছবিখন। ক'লে যে নতুন ফিল্ম যিখন ইতিমধ্যে আৰম্ভ হ'ব, 2-3 মাহৰ ভিতৰত শ্বুটিং আৰম্ভ হ'ব, কিন্তু এটা কথা মই মন কৰিছোঁ, ৰঘুপতি ৰ আখৰেৰে আৰম্ভ হৈছিলে, তাৰপিছত আকৌ ৰ আখৰৰ কিবা? নাই, তেনেকুৱা কোনো কথা নাই, তেনেকুৱা কোনো কথা নাই। কথা হৈছে এইটো মানে এটা হেৰি, ৰঘুপতি নামটোত মানে খুব চিনেমেটিক, ৰামচন্দ্ৰৰে নাম ৰঘুপতি। গতিকে ৰঘুপতিটো আমি দিলোঁ, দিওঁতেও নিউমাৰলজি চাই পেলাই তেওঁলোকে ক'লে যে ৰঘুপতিটো শ্ৰী ৰঘুপতি কৰিব লাগিব, যথেষ্ট বাধা বিঘিনি আছে। তো এইবিলাক ক্ষেত্ৰত আমি অলপ অন্ধবিশ্বাসী হ'বলগীয়া হয়, কাৰণ যিহেতু ইমান টকা ব্যয় হৈ থাকে ছবি এখনত। গতিকে শ্ৰী ৰঘুপতি কৰিলোঁ। গতিকে তাৰ পাছত এতিয়া ৰুদ্ৰ যিখন, সেইখন মোৰ কোনো হাত নাই তাতে। ৰূপক গগৈ ডাঙৰীয়াই নিজে নামটো ছিলেক্ট কৰিলে আৰু মোৰ ভাল লাগিলে, কাৰণে যে এইফালে ৰামচন্দ্ৰ আছিলে, এবাৰ শিৱ আহিছে, গতিকে ভগৱানৰ নামেৰে ছবি হ'লে যেন ছাকচেছফুল হ'ব, এনেকুৱা মনৰ ভাৱ এটা হৈছে এই দুবাৰ কৰোঁতে। কিন্তু 3 নম্বৰ ছবিখন চাগে বেলেগ হ'ব। ধন্যবাদ, থেংক ইউ, থেংক ইউ, থেংক ইউ ছ' মাছ। এয়া আছিলে অসমৰ জনপ্ৰিয় অভিনেতা ৰবি শৰ্মা ডাঙৰীয়া, আৰু তেখেতৰ সৈতে আজি প্ৰথম দিনটোতে কথা বতৰা পাতিলোঁ। আগন্তুক আহি থকা কেইবাখনো
ছবির কথা তেখেতে কলে অসমৰ ৰাইজক এই নতুন ছবিখন উপহার দিব আশা করা হয়েছে। রঘুপতির নিচিনাকৈ আহি থকা ফিল্ম সিনেমা কেখনো আসলে ছবি কেখনো রাইজর যে সমাদর হেয়া লাভ করবলে সক্ষম হব। আর আজি প্রথম দিনটোতে এই যে খবর আমি দর্শকসকলক জানাইছো, এই খবর হয়তো রাইজে ইতিমধ্যে লাভ করেছে বা আমার জড়িয়ে লাভ করব। গতি অহা যুদ্ধ ছবি রবি শর্মা ডাঙরিয়া আহি আছে বা তেখেতে অভিনয় করব, এই ছবি সমূহ রঘুপতির নিচিনাকে চলি যাক তারে আমি কামনা করছো। আর অনাগত যে ২৪ বর্ষ আহি আছে, এই ২৪ বর্ষটো তেখেতর কারণে ভাল হোক, সকলের কারণে ভাল হোক, তাকে আশা প্রকাশ করছো।